নমস্কার দুটো সংবাদলে স্বাগত আমাৰ ষ্টুডিঅত মই পাপৰি করিমগঞ্জৰ বদৰপুৰত হিট ষ্ট্ৰকত মৃত্যু হৈছে এজন যুৱকৰ মৃত্যু 38 বছৰীয়া যুৱকজন অমৰ সিনহা বদৰপুৰৰ ভেলি সিমেন্ট কোম্পানীৰ মূল গেটৰ কৰ্তব্যৰত অৱস্থাতে অসুস্থ হৈ পৰে যুৱকজন মহানগৰীৰ পথ দুৰ্ঘটনাত আহত শিশুসহ মহিলা পাথৰকুৰীৰ তীব্ৰবেগী দাম্পাৰে মহতিয়ালে পথচাৰী আহত দুয়োগৰাকীকে সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত দুৰ্ঘটনাৰ পাছতে উত্তপ্ত মহানগৰী পাথৰকুৰীৰ দুৰ্ঘটনা সংঘটিত কৰি দাম্পাৰসহ চালকজন পলাবলৈ চেষ্টা কৰা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে অসমত পাঁচ দিনলৈ প্ৰচণ্ড ধুমুহা বৰষুণৰ আগজাননী অসমৰ লগতে উত্তৰ পূবৰ ৰাজ্যসমূহতো ধুমুহা বৰষুণৰ সতৰ্কতা বাণী জাৰি কৰিছে আজাৰাৰ বতৰ বিজ্ঞান কেন্দ্ৰই অসমৰ ভিতৰত গুৱাহাটীত সৰ্বাধিক চাইবাৰ অপৰাধ প্ৰতিদিনে মহানগৰী চাইবাৰ থানাত ৰুজু হয় 40-50টা গোচৰ চাইবাৰ অপৰাধীৰ অন্যতম আহিলা হৈছে ডিপ ফেক ভিডিঅ' মহানগৰীৰ নাৰেঙ্গীৰ পৰা সন্ধানহীন এজন যুৱক সন্ধানহীন যুৱকজন হৈছে জয়ন্ত দাস 16 মে'ত নাৰেঙ্গীস্থিত নিজৰ ঘৰৰ পৰা বাইক লৈ ওলাই আহিছিল যুৱকজন দুৰ্মাটি আৰক্ষী থানাত এজাহাৰ ভুক্তভোগী পৰিয়ালৰ অসহনীয় গ্ৰীষ্ম প্ৰৱাহে দহিছে ৰাজ্যবাসীক দেওবাৰেও পুৱাৰে পৰা ঊৰ্ধগামী পাৰাস্তম্ভ 64 বছৰৰ ব্যৱধানত 40 ডিগ্ৰী চেলচিয়াছ অতিক্ৰম কৰিলে তাপমাত্ৰাই ৰঙিয়াৰ ইচ্ছাপুৰত বিদ্যুৎস্পৃষ্ট হৈ এগৰাকী মহিলাৰ মৃত্যু মহিলাগৰাকীয়ে পানীৰ মটৰ দিবলৈ লওঁতে সংঘটিত হয় এই শোকাবহ ঘটনা মৃত মহিলাগৰাকী হৈছে প্ৰমীলা দাস মৈৰাবাৰী আৰক্ষীৰ জালত কুখ্যাত চাইবাৰ অপৰাধী ধৃত অভিযুক্ত ৰফিকুল ৰহমান পাঠান মৈৰাবাৰী আৰক্ষীয়ে জুৰিয়াৰ জামুগুৰিৰ পৰা গ্ৰেপ্তাৰ কৰিছে ৰফিকুল ৰহমান পাঠানক সাগৰীয় ঘূৰ্ণীৰ বাবে বঙাইগাঁও প্ৰশাসনৰ তৎপৰতা ঠাই বিশেষে প্ৰশাসনে জাৰি কৰিছে 144 ধাৰা জিলাখনৰ ব্ৰহ্মপুত্ৰ মানাহ আইনৈত নাও চলাচলত নিষেধাজ্ঞা জিলা আয়ুক্ত নৱদ্বীপ পাঠকে জাৰি কৰে নিৰ্দেশনা নিজৰ কয়লাখনে জীৱন্তে সমাধিষ্ট 3জন শ্ৰমিক পাটকাই পাহাৰত অবৈধ কয়লাখনৰ সময়তে ভংগ কৰি ঘটনা সংঘটিত হৈছে গাড়ী চোৰ কেন্দ্ৰ কৰি গোলাঘাটৰ কলেজ তিনিআলিত উত্তপ্ত পৰিস্থিতি হাতে লোটে ৰাইজৰ ওখত পৰিল 4টাকৈ গাড়ী চোৰ ধৃত চোৰকেইটা শিৱম কাশ্যপ গৌৰৱ কাশ্যপ নকুল কাশ্যপ আৰু শিৱ ৰায় বৰপেটা ৰোডত আৰক্ষী জালত 2 চিলনী চোৰ ধৃত চিলনী চোৰ গোবৰ্ধনৰ ফৰমান হক আৰু আজিজুল ৰহমান ধৃত চোৰৰ পৰা এখন নম্বৰ প্লেট বিহীন স্কুটি আৰু লেডিজ বেগ জব্দ কৰিছে আৰক্ষীয়ে যোৰহাট সদৰ থানাৰ পৰা পলায়ন কৰা চোৰক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত চোৰটো প্ৰাণজিত ৰূপে ভলুকা চুৰি সামগ্ৰীসমূহ একাংশ ডেম্পত বিক্ৰী কৰাৰ কথা স্বীকাৰ কৰিছে ধৃত চোৰটোৱে ডিব্ৰুগড়ত ধুমুহাত গছ পৰি এজনৰ মৃত্যু ডিব্ৰুগড় চহৰৰ পাঁচআলিত শোকাবহ ঘটনা মৃত যুৱকজন গোৱালপাৰাৰ আব্দুল ৰাজ্জাক উৎকট গৰমৰ মাজতে ৰাজ্য পাঁচ দিনলৈ মজলীয়া বৰষুণৰ সম্ভাৱনা বৰষুণৰ লগতে ঠাই বিশেষে ধুমুহাৰো আগজাননী আজাৰাৰ বতৰ বিজ্ঞান কেন্দ্ৰ জীয়াভৰলীৰ বুকুত তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ খলিল সমাধি মৃত ছাত্ৰজন ডিব্ৰুগড়ৰ মোলান নগৰৰ কনচেং দত্ত সহপাঠীৰে গা ধুবলৈ নৈত নামিছিল ছাত্ৰজন আমিনগাঁৱত শিহৰণকাৰী ঘটনা এগৰাকী মহিলাই 7গৰাকী মহিলাৰ গাত ঢালি দিলে গৰম তেল এগৰাকী মহিলা সংকটজনক অৱস্থাত জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে ঘটনাৰ অভিযুক্ত জোনালী কলিতাক গ্ৰেপ্তাৰ কৰা হৈছে খৰাঙৰ কবলত তামোলপুৰৰ কৃষক বৰষুণৰ অভাৱতে অসহায় কৃষকে চহাব পৰা নাই মাটি বগা হাতীত পৰিণত হৈছে জলসিঞ্চন আঁচনি আৱাসীৰ মৃত্যুক লৈ বিশ্বনাথৰ মধুপুৰৰ প্ৰতিজ্ঞা নিচামুক্তি কেন্দ্ৰত উত্তপ্ত পৰিস্থিতি অৰুণাচল সীমান্তৰ নমৰালৈ ফুৰিবলৈ গৈ নদীত ডুবি মৃত্যু হৈছে কেন্দ্ৰটোৰ এজন আৱাসীৰ গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ প্ৰকৃতি সুৰক্ষাৰ আহ্বান জনাইছে জুবিন গাৰ্গে কাৰ বিৰুদ্ধে পুনৰ সৰব হৈ পৰিল জুবিন গাৰ্গ কাক লৈ নগাঁৱত বেবেজে প্ৰতিক্ৰিয়া জুবিন গাৰ্গৰ উৎকট গৰমৰ বাবে মৃত্যু হাজাৰ হাজাৰ ব্ৰইলাৰ মুৰ্গীৰ ডবকাত বাহনত মৃত্যু 7000 ব্ৰইলাৰ মুৰ্গীৰ পোৱালি বাহনখনে গুৱাহাটীৰ পৰা শিলচৰলৈ কঢ়িয়াইছিল ব্ৰইলাৰ মুৰ্গীৰ 8 সহস্ৰাধিক পোৱালি উত্তৰ গুৱাহাটী চোৰৰ চাফাই অভিযান পৰিবহণ বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী দুলু বৰুৱাৰ ঘৰত চুৰিকাণ্ড চোৰে লুটি নিলে সোণৰ গহনা সহ নগদ ধন তিনিচুকীয়া জিলাৰ ফিলৌবাৰীত চোৰৰ চাফাই অভিযান দুখনকৈ দোকানত চাফাই অভিযানত নামিল চোৰ চোৰে লুটিলে দোকানৰ নগদ ধন আৰু সা সামগ্ৰী গোসাইগাঁৱৰ কচুগাঁও ঐতিহাসিক মা মহামায়া মন্দিৰত চুৰিকাণ্ড মন্দিৰৰ সোণ আৰু ৰূপৰ 750 গ্ৰাম ওজনৰ মুকুট লৈ উঠা হ'ল চোৰ মন্দিৰটোৰ পৰা প্ৰায় 10 লাখ টকাৰ সোণ ৰূপ লুটি নিয়ে চোৰে 7 দিন ধৰি সন্ধানহীন তামোলপুৰ জিলাৰ গোৰেশ্বৰৰ মেধাৱী ছাত্ৰ বিতুপন ৰাজমুখী বিতুপনক বিচাৰি বগাপানীত আৰক্ষী অভিযান সোমবাৰে ৰঙিয়া বি এড কলেজলৈ বুলি ওলাই গৈছিল ছাত্ৰজন শৰাইঘাট দলঙৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী ছুইফ্ট ডিজায়াৰ বাহনে কুন্দিয়ালে ডাম্পাৰত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় ছুইফ্ট ডিজায়াৰ বাহনৰ চালক কলিয়াবৰৰ বৰগুলিত ড্ৰাগছ সেৱন কৰি থকা অৱস্থাত ৰাইজৰ ওখত পৰিল এজন যুৱক ড্ৰাগছ আসক্ত যুৱকজন 3 নং বৰগুলি থানাৰ হুছেইন বুলি জানিব পৰা গৈছে যাই ধুমুহা বৰষুণত বিস্তৰ ক্ষয়ক্ষতি কোমোৰাকাটা অঞ্চলত উফালি পৰিল গছ আৰু বিদ্যুতৰ খুঁটা প্ৰচণ্ড ধুমুহা বৰষুণৰ বাবে বৃহত্তৰ অঞ্চলটো ব্যাহত বিদ্যুৎ সেৱা কাজিৰঙাৰ পাণবাৰী প্ৰশাসনত পৰিণত পানী যোগান আঁচনি আঁচনি দুবাৰকৈ উদ্বোধনৰ পাছতো ৰাইজে যোগান নাপালে পানী 2012 বৰ্ষতে কংগ্ৰেছে স্থাপন কৰা পানী যোগান প্ৰকল্প 2021 চনত উদ্বোধন কৰিছিল অতুল বৰাই উন্নত ধানৰ বীজৰ নামত খাটি খোৱা কৃষকক প্ৰবঞ্চনা কলিয়াবৰৰ বিঘাই বিঘাই ভূমিত ধানৰ সলনি ওলাল পতান কলিয়াবৰৰ বৰগুলিত কৃষকৰ মাজত হাহাকাৰ খৰাং বতৰৰ বাবে অসহায় নলবাৰী কৃষক বৰষুণৰ অভাৱত কঠীয়া সিঁচিবলৈ সক্ষম হোৱা নাই চহা কৃষক নাই জলসিঞ্চন বিভাগৰ পানী যোগানৰ ব্যৱস্থা
জুবিনৰ সংগীতানুষ্ঠানত হেৰেঙা উপস্থিতি ধাৰাপুৰত খালি হৈ গ'ল শ চকী জুবিনৰ অনুৰাগীৰ বিপৰীতে সংগীতানুষ্ঠানত দেখা গ'ল অধিকাংশ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীলৈ 27 এপ্ৰিলত বাতিল হোৱাৰ বাবে 25 মেত আছিল জুবিনৰ সংগীতানুষ্ঠান আইন শৃংখলা পৰিস্থিতিৰ বাবে 25 মেত প্ৰশাসনৰ পৰা অনুমতি পোৱা নাছিল বিহু আয়োজক সমিতিয়ে ন্যায়ালয়ৰ নিৰ্দেশত অনুমতি দিবলৈ বাধ্য হৈছিল বিশ্বনাথ জিলাত ক্ষুদ্ৰ চাহ খেতিয়কৰ হাহাকাৰ একজনৰ পৰা বটলি ফেক্টৰীত মালিক পক্ষই ক্ৰয় নকৰে কেঁচা চাহপাত বিষয়টোৰ ওপৰত চৰকাৰৰ হস্তক্ষেপ দাবী কৰিছে খেতিয়কসকলে বটলি ফেক্টৰীৰ মালিক পক্ষৰ সিদ্ধান্তক লৈ সংকটত যোৰহাটৰ ক্ষুদ্ৰ চাহ খেতিয়ক যোৰহাট জিলাৰ ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই গাঁৱে গাঁৱে বাহিৰ কৰিলে সজাগতা ৰেলী নিষিদ্ধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰৰ অভিযোগ তুলি একজনৰ পৰা কল ঘৰত নলয় ক্ষুদ্ৰ চাহ খেতিয়কৰ উৎপাদিত কেঁচা পাত নিষিদ্ধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰৰ পৰা চাহ খেতিয়কক বিৰত থাকিবলৈ আহ্বান যোৰহাট জিলাৰ ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ প্ৰসিদ্ধ ফুটবল ৰেফাৰী উৎপল ভট্টাচাৰ্যৰ পৰলোকপ্ৰাপ্তি ৰাষ্ট্ৰীয় পৰ্যায়ৰ ৰেফাৰী তথা অসমৰ ফুটবল ৰেফাৰী বাটকটীয়া আছিল ভট্টাচাৰ্য ৰেলৱেৰ চাকৰিৰ পৰা অৱসৰৰ পাছত মুম্বাইত থাকিবলৈ লৈছিল উৎপল ভট্টাচাৰ্য নলবাৰীত বৃদ্ধি হৈছে সৰ্পদংশনৰ ঘটনা জিলাখনৰ 2023 বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ পৰা চলিত বৰ্ষৰ 30 এপ্ৰিললৈ মুঠ 488 জন লোকক সৰ্পই দংশন কৰিছে অৱশ্যে মৃত্যু হোৱা নাই কোনো এজন লোকৰ ৰঙীয়া চিকিৎসকৰ দুৰ্ব্যৱহাৰৰ অভিযোগ ৰোগীৰ এখন ব্যক্তিগত হাস্পাতালত শিশু ৰোগ বিশেষজ্ঞ চন্দন বৰ্মনৰ বিৰুদ্ধে অভিযোগ আনিছে ৰোগীৰ আত্মীয় কলিয়াবৰত অব্যাহত আছে বন্যহস্তীৰ উপদ্ৰৱ জখলা বন্ধাৰ সৰু ভগীয়াত বন্যহস্তীয়ে ভাঙি লণ্ড বন্ধ কৰিলে বাসগৃহৰ লগতে ভঁৰাল বৰহোলা ড্ৰাগছ অহা আৰক্ষী জেলত সৰবৰাহকাৰী বৰহোলাৰ শ্যাম গাঁৱত আৰক্ষীৰ অভিযান ধৃত সৰবৰাহকাৰীটো হৈছে মৃদুল শ্যাম কাজিৰঙাত বাঘে ছাগলী চিকাৰ কৰাৰ দৃশ্য বন্দী হৈছে কেমেৰা টুৰিষ্ট গাইড দুলন গগৈ কেমেৰাত বন্দী হৈছে এই দৃশ্য দেখি ৰোমাঞ্চিত হৈ পৰিছে পৰ্যটকসকল উৎকট গৰমৰ বাবে বঙাইগাঁৱত শ শ মাছৰ মৃত্যু বঙাইগাঁও জিলাৰ বেটবাৰী পুখুৰীত উপঙি উঠিছে শ শ মৃত মাছ ৰঙীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ত চুৰৰ চাফাই অভিযান দৰ্জা ভাঙি চুৰে লুটি নিলে পানী মটৰ ছাউণ্ড স্পীকাৰৰ লগতে সা সামগ্ৰী উৎকট গৰমৰ বাবে ৰাজপথত জ্বলিল বাহন অৰুণাচল প্ৰদেশত লোহিত জিলাৰ ৰাজপথত ডাও ডাওকৈ জ্বলি উঠিল বাহনখন চৌখাম বাক্ৰু ঘাইপথত সংঘটিত হৈছে ঘটনাটো মাজ আকাশত দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা পৰিল স্পাইচ জেটৰ এখন বিমান দিল্লীৰ পৰা লেহমুখী বিমানখনৰ ইঞ্জিনত চৰাই খুন্দা চালকে তৎপৰতাৰে উভতাই আনি দিল্লীত অৱতৰণ কৰে বিমানখন সাগৰীয় ঘূৰ্ণীৰ বাবে বংগত বিঘ্নিত নিৰ্বাচনী প্ৰচাৰসূচী বাতিল কৰিলে কেইবাজনো ৰাজনীতিকে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বাতিল কৰিলে ৰোড শ্ব উৎকট গৰমত অতিষ্ঠ দিল্লীবাসী ইণ্ডিয়া গেটৰ আশে পাশে থকা লনত পানী ছটিয়াই গৰমৰ পৰা পৰিত্ৰাণ কৰাৰ চেষ্টা কৰিছে পৰ্যটকসকলে পঞ্জাৱৰ অমৃতসৰত চীনত নিৰ্মিত ড্ৰোন উদ্ধাৰ হৈছে অমৃতসৰৰ ধনুৱে খুৰ্দ গাঁৱত সমীপৰ সীমান্তত কৃষি পথাৰত বি এছ এফে পোৱা প্ৰায় 11 বজাত উদ্ধাৰ কৰে ড্ৰোনখন উত্তৰ প্ৰদেশৰ পথ দুৰ্ঘটনা নিহত 4 জন লোক তীব্ৰবেগী বাছ আৰু মিনি বাহনৰ সংঘৰ্ষত নিহত হৈছে লোককেইজন খেৰী থানাৰ নকাহা শংকৰপুৰ ঘাইপথত সংঘটিত হৈছে দুৰ্ঘটনা তামিলনাডুৰ মন্দিৰত বৈকাশী ব্ৰহ্মোৎসৱ উপলক্ষে কাঞ্চীপুৰমৰ বাৰাদ ৰাজা পেৰুমাল মন্দিৰত ভিৰ দি বাট নোপোৱা অৱস্থা মন্দিৰটোত ভিৰ কৰিছে ভিন্ন প্ৰান্তৰ ভক্তই ছত্তীশগড় ফটকা কাৰখানা নিহত আৰু আহতৰ আত্মীয়ৰ ভিৰ বেমেতাৰা জিলাৰ বৰ্চি গাঁৱত থকা কাৰখানাটোত শনিবাৰে সংঘটিত বিস্ফোৰণত 1 লোকৰ মৃত্যু হৈছে আন 6 জন লোক চিকিৎসাধীন হৈ আছে হিমাচল প্ৰদেশত কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে ৰাজ্যখনৰ উনাস্থিত গুৰুদ্বাৰ কিলা বাবা বেদী চাহাবত আশীষ ল'লে কংগ্ৰেছৰ সাংসদগৰাকীয়ে দিল্লীৰ হাস্পতালত সংঘটিত অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ 7 নৱজাতকৰ মৃত্যু দিল্লীৰ বিবেক বিহাৰৰ বেবী কেয়াৰ হাস্পতালত শোকাবহ ঘটনা সংঘটিত হয় কৰ্ণাটকত ভয়ংকৰ পথ দুৰ্ঘটনা 4-চকীয়া বাহন ট্ৰাকৰ সংঘৰ্ষত 6 জনৰ মৃত্যু হাছানাৰ সমীপৰ 78 নং ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা আহি আছে সাগৰীয় ঘূৰ্ণী ৰিমল দেওবাৰে পশ্চিমবংগত খুন্দা সাগৰীয় ঘূৰ্ণী ৰিমলৰ সাগৰীয় ঘূৰ্ণীৰ বাবে বাংলাদেশ আৰু পশ্চিমবংগৰ উপকূলীয় অঞ্চলত মুষলধাৰ ধুমুহা বৰষুণৰ সতৰ্কতা জাৰি ঘণ্টাত 110-120 কিলোমিটাৰ গতিবেগত আগবঢ়া সাগৰীয় ঘূৰ্ণী ৰিমলে উপকূলীয় অঞ্চলত প্ৰৱেশ কৰিব ঘণ্টাত 135 কিলোমিটাৰ গতিবেগত গুজৰাটৰ ৰাজকোটত গেমিং জ'নত হোৱা অগ্নিকাণ্ডত নিহতৰ সংখ্যা 27 জনলৈ বৃদ্ধি নিহতসকলৰ ভিতৰত আছে 4টি শিশু অগ্নিকাণ্ডত আহত হৈছে বহু লোক মণিপুৰত উগ্ৰপন্থী কোটাঘাটৰ পৰিকল্পনা ব্যৰ্থ ৰাজ্যখনৰ ইম্ফল পূব জিলাত সেনাই উদ্ধাৰ কৰে 3টাকৈ শক্তিশালী আইডি মহাৰাষ্ট্ৰৰ নাছিকত 26 কোটি টকা নগদ ধনসহ 90 কোটি টকাৰ সম্পত্তি জব্দ আয়কৰ বিভাগে নাছিকৰ এখন গহনা বিপণীত অভিযান চলাই জব্দ কৰে ধন সম্পত্তিখিনি মধ্যপ্ৰদেশত চলন্ত ট্ৰাকতে চুৰিকাণ্ড শাজাপুৰ জিলাৰ আগ্ৰা মুম্বাই ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে চুৰিকাণ্ড 3 বাইক আৰোহীয়ে সংঘটিত কৰে এই কাণ্ড অখিল গগৈ কটাক্ষ সুশান্ত বৰগোহাঁই 26ৰ নিৰ্বাচনত শিৱসাগৰত কংগ্ৰেছৰ সহায় লাগিব বাবেই কংগ্ৰেছৰ ওচৰত অখিল গগৈ শীৰ্ণত হৈছে বুলি মন্তব্য থাউৰাৰ বিজেপিৰ বিধায়কজন নিৰ্বাচনত বিৰোধী প্ৰত্যাহ্বানৰ কথা স্বীকাৰ অগপ বিধায়কৰ ধুবুৰী আৰু গুৱাহাটী লোকসভা সমষ্টিত প্ৰত্যাহ্বানৰ কথা অগপতে স্বীকাৰ কৰিলে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই আৰ ডি আৰু এ জে পি একত্ৰীকৰণক লৈ প্ৰতিক্ৰিয়া লুৰিণৰ ক্ষুদ্ৰ আঞ্চলিক দলৰ নীতি আদৰ্শই আঞ্চলিক শক্তি একত্ৰীকৰণ প্ৰক্ৰিয়াত নিৰ্ভৰ কৰিব বুলি মন্তব্য লুৰিণ জ্যোতি গগৈ কোকৰাঝাৰৰ ইউ পি পি এলৰ জয়ক লৈ আত্মবিশ্বাসী প্ৰমোদ বড়ো কোকৰাঝাৰৰ জয়ৰ কথা ভোটগ্ৰহণৰ দিনাই গম পোৱা বুলি মন্তব্য কৰে প্ৰমোদ বড়োৱে
নির্বাচনের পিছতে একলগ নহয় আর ডি আর এ জে পি দুইটা দলের একত্রীকরণের সময় বিচারে জাতীয় পরিষদের সভাপতি লুরিণজ্যোতি গগৈ বিরোধী প্রত্যাহ্বান রুধিবলে আসনির পোষকতা বিধায়ক খোয়া পানির সমস্যার বাবে গুহীবাসী অতিষ্ঠ বলে মন্তব্য করলে অগপ বিধায়ক রমেন্দ্র নারায়ণ কলিতায় বিরোধী প্রধানমন্ত্রী প্রার্থীক লো আরম্ভ হয়েছে চর্চা সাংবাদিকর প্রশ্নের উত্তর প্রধানমন্ত্রিত্ব সম্পর্ক স্থিতি স্পষ্ট করলে এ আই সি সি সভাপতি মল্লিকার্জুন খার্গে উত্তর প্রদেশের প্রধানমন্ত্রী মোদীর নির্বাচনী প্রচার বাংসগাঁও এখন সমাবেশত অংশগ্রহণ করে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে ভাষণ প্রসঙ্গত মোদিয়ে কয় যে মাফিয়ায় সমাজবাদী দলের অধীনত সরকারি মাটিতে অট্টালিকা সাজিছে বিহার কাইমূরত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর নির্বাচনী প্রচার পাঁচটা পর্যায়ের নির্বাচনত এন ডি এ 310 আসন লাভ করা বলে দাবি করে অমিত শাহে দেশের 58টা সমষ্টিত শান্তিপূর্ণভাবে সম্পন্ন ষষ্ঠ পর্যায়ের নির্বাচন দেশজুড়ি ভোটদানের হার হয়েছে 80%। প্রচণ্ড গরমে প্রভাব পেলালে ভোটদানত আজি আই পি এলর ফাইনেল কিতাব দখলের যুঁজে খেলপথার নামিব কলকাতা নাইট রাইডার্স আর সানরাইজার্স হায়দ্রাবাদ সন্ধ্যা 7:30 বজাত 7:30 বজাত চেন্নাই এম এ চিদাম্বরম স্টেডিয়ামত আরম্ভ হব ফাইনেল রিয়ানোর লক্ষ্য ভারতীয় দলত স্থান লাভ করা চলিত আই পি এলত 16 খেলত অংশ লো 571 রান করেছে অলরাউন্ডারগুলো প্রকৃতিপ্রেম দেখাইছে নগাঁওর যুবকে 350 অধিক গছপুলি রোপণ করে প্রতিপালনত ব্যস্ত চলচলি জলাগাঁওর ধন্তী শইকীয়া 1999 চনের পর আজি পর্যন্ত ধন্তীয়ে রোপণ করেছে 1000 অধিক গছপুলি নেমু খেতিয়ে স্বাবলম্বনের বাদ দেখাইছে বিজেপি কর্মী নেমুরে শোণিতপুর জেলার বজার দখল করবলে সক্ষম হয়েছে বরসলার চিতলমারী জ্যেষ্ঠ বিজেপি কর্মী চেতনাথ পৌরেল কামপুর বরসুঙত শক্তি বিভাগের গাফিলতি গোধনের মৃত্যু প্রথমপি প্রাণ রক্ষা পড়ল এগারী মহিলার নিশা অহা ধুমুহা বরষুণের বাবে পথত ছিগি পড়ে আছিল বিদ্যুৎ পরিবাহিতার মেসি রোনাল্ডো হওয়ার মন বিধায়ক রূপজ্যোতি প্রখর রোদর মাজতো ফুটবল খেলি সময় পার করলে মরিয়নি বিধায়কগাকিয়ে অসমীয়া ফেশন ডিজাইনের বস্ত্র পরিধান করে কা চলচ্চিত্র মহোৎসবর রেড কার্পেটত খোঁজ দিলে সুপার মডেলে কার রঙা জলিচাত ক্যামেরার কেন্দ্রবিন্দু হয়ে পড়ল অসমীয়া উদ্যোগী ফেশন ডিজাইনার সংযুক্তা দত্তর ডিজাইন ফেশন ডিজাইনার সংযুক্তা দত্তই ডিজাইন করা নতুন ফেশনের পোশাক পিঁধি রেড কার্পেটত খোঁজ দিলে আন্তঃরাষ্ট্রীয় খ্যাতিসম্পন্ন দুগারীক সুপার মডেলে শনিবার সামরণি 77 সংখ্যক কা চলচ্চিত্র মহোৎসবর মরিগাঁও ভূর বন্ধাত আসুর ছাত্র সংহতি দিবসের লাইখুঁটা স্থাপনের অনুষ্ঠান লাইখুঁটা স্থাপনের অনুষ্ঠানত সদৌ অসম ছাত্র সন্থার সভাপতি উৎপল শর্মাকে ধরে বহু সংখ্যক গণ্যমান্য লোকের অংশগ্রহণ মরিগাঁও ভূর বন্ধাত 9 আর 10 জুন তারিখে দুদিনিয়া কার্যসূচী অনুষ্ঠিত হব ছাত্র সংহতি দিবসের সোনালী জয়ন্তী বর্ষর কার্যসূচী মরিগাঁও আসুর উদ্যোগত কেন্দ্রীয়ভাবে সংহতি দিবসের আয়োজন মঙ্গলদৈ বানের পরিত্রাণ বিচারি অদৃষ্টজনক পূজা অর্চনা মঙ্গলদৈ মণিটারী গাঁও প্রতি বছরের দরে এই বছরও হাজার হাজার ভক্তর উপস্থিতিত জলদেবতা পূজা অর্চনা করে রাইজে মানব রাষ্ট্র উদ্যানত পর্যটকক আকর্ষণ করেছে গণেশ নামের হাতিটোয়ে বাঁহবাড়ী রেঞ্জর কুড়িবিল বন শিবিরত প্রত্যক্ষ করা হয়েছে হাতিটো এই দোতাল হাতিটোর দাঁত আছে মাত্র এটা নৃত্যশিল্পীর রূপত রাভা হাসং সাহিত্য শাসিত পরিষদের মুখ্য কার্যবাহী টঙ্কেশ্বর রাভা বলিউডের শিল্পী অমিত মিশ্রর হিন্দী গীতর তালে তালে নাচিলে টঙ্কেশ্বর রাভায় প্রচণ্ড গরমের বাবে রহার বগরীগুড়ি ডাব নারিকলের বাজার গ্রাহকের ভিড় নারিকলের পানি সেবন করে গরমের পরিত্রাণের চেষ্টা চলাইছে অতিষ্ঠ রাইজে ঠেকেরাগুড়ি বাজারত বিএডি পাত নোপোৱা অবস্থা কাজিরঙাত বন ধ্বংস অভিযান বন্দস্য এফালের কাটি তহিলং করেছে গছ গছনি কাজিরঙার দক্ষিণের কার্বি পাহাড়ত অবাধ বন ধ্বংসযোগ্য নির্বিকার স্থানীয় প্রশাসন আর বন বিভাগ বরপেটার মিজানুর রহমানে দৃষ্টি হরিছে পথচারী মহানগরী রাজপথত এজন ব্যতিক্রমী গাড়ি চালক বাহনক অসমর অমূল্য সম্পদসমূহর ফটোর লগতে লিপিবদ্ধ করেছে বিভিন্ন পংক্তি করিমগঞ্জত রেলে মহতিয়ালে আলটো বাহন প্রথমপি প্রাণ রক্ষা চালকর বাহনখনের তিনজন আরোহী করিমগঞ্জের কায়স্থ গ্রামত ভয়ঙ্কর এই দুর্ঘটনা সংঘটিত হয়েছে রেল ক্রসিং পার হবলে লতে দুর্ঘটনায় পতিত হয় বাহনখন গরমের বাবে মহানগরীর যাত্রীর পছন্দ হয়েছে এ সি বাস রাজ্যিক পরিবহন নিগমের এ সি বাস সেবায় সকাহ দিছে গুয়াহাটী মহানগরবাসী প্রচণ্ড গ্রীষ্ম প্রবাহত হিট তাপ নিয়ন্ত্রিত বাসত উঠি যাত্রা করবলে পায় সুখী যাত্রীসকল রাজ্যিক চিড়িয়াখানালে আহিল নতুন আলহী চিড়িয়াখানায় জন্ম পালে পরিভ্রমী তথা দুষ্প্রাপ্য মান্ডারিন হাঁহর পোয়ালিয়ে বিগত বর্ষর 16 মে তারিখে মাইসুর ঝুড়া অনা হয়েছিল মান্ডারিন হাঁহর দুটা পোয়ালি কলিয়াবরের কৃতি শিক্ষার্থীক সম্বর্ধনা মন্ত্রী কেশব মহন্তর কলিয়াবরের কৌড়িতুল মুক্তি যুঁজারু ভবনত সম্বর্ধনা অনুষ্ঠান এইচ এস এল সি আর এইচ এস চূড়ান্ত পরীক্ষা শিক্ষার্থীরা উত্তীর্ণ শিক্ষার্থীসকল সম্বর্ধনা জ্ঞাপন করা হয় মরিয়নীত ক্ষুদ্র চাহ খেতীয় সন্থার রেলি রাসায়নিক দ্রব্যবিহীন কেঁচাপাত উৎপাদনের বাবে মরিয়নীত ক্ষুদ্র চাহ খেতীয় সন্থায় আরম্ভ করেছে সজাগতা অভিযান গুৱাহাটী কামৰূপ মেট্ৰ পাৱাৰ লিফটিং চ্যাম্পিয়নশ্বিপ মাছল এইজ জিমৰ উদ্যোগত এই প্ৰতিযোগিতা অনুষ্ঠিত হৈছে জিলাভিত্তিত আয়োজিত প্ৰতিযোগিতাখনত অংশ লৈছে গুৱাহাটীৰ বিভিন্ন স্থানৰ খেলুৱৈসকলে
উৎকট গৰমে ধৰিছে তামুলপুৰবাসী ডাব নাৰিকলৰ পানী কুঁহিয়াৰৰ ৰস শীতল পানীয় খাই প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ চেষ্টা কৰিছে ৰাইজে বজাৰ এসময়ৰ এতিয়া গ্ৰাহকৰ খেৰেঙা উপস্থিতি পুৰণি গুদামত একাংশ যুৱকৰ প্ৰশংসনীয় পদক্ষেপ পথচাৰীক যোগান ধৰিছে শীতল পানীয়ৰ লগতে চৰবত উৎকট গৰমৰ বাবে ৰাইজক সকাহ দিয়াৰ চেষ্টা চলাইছে যুৱকৰ দলটোৱে ৰাইজে শলাগ ল'লে যুৱকসকলক শিমলুগুৰি ডিজিপি জি পি সিঙৰ আহ্বানলৈ সঁহাৰি কৰ্তব্যৰত আৰক্ষী বিষয়া আৰু জোৱানসকলক শিমলুগুৰি সন্মিলিত যুৱ সমাজৰ সদস্যসকলে যোগান ধৰিলে খোৱা পানীৰ বটল আৰু শীতল পানীয় নগাঁৱৰ কৰ্তব্যৰত আৰক্ষী খোৱা পানী যোগান আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ আহ্বানলৈ সঁহাৰি সমাজসেৱক জগদীশ ঠোদৰ সাধাৰণ পথচাৰী সুধিলে বিনামূলীয়াকৈ খোৱা পানী গোসাইগাঁৱৰ হাউৰীপেটত আমচুৰ 44তম কেন্দ্ৰীয় শ্বহীদ দিৱস পালন পশ্চিম কোকৰাঝাৰ জিলা সমিতিৰ উদ্যোগত গোসাইগাঁৱৰ হাউৰীয়াপেট নৱজ্যোতি হাইস্কুল খেলপথাৰত পালন কৰা হয় শ্বহীদ দিৱস গুৱাহাটীত কৰ্তব্যৰত আৰক্ষীক খোৱা পানী যোগান পাণবজাৰ থকা ট্ৰেফিক ডিচিপিৰ কাৰ্যালয়ত আৰক্ষীৰ বাবে সহায়ৰ হাত আগবঢ়াবলৈ ওলাই আহিল এজাক মহিলা চেতনা লেডিজ ক্লাবৰ উদ্যোগত আয়োজন কৰা হৈছে কাৰ্যসূচী জীৱন যিকোনো মুহূৰ্তত আৰম্ভ কৰিব পাৰি আত্মহত্যা নকৰিব এই জীৱনটো এই অমূল্য দুৰ্মূল্য জীৱনটো আপোনালোকে অবাবতে নষ্ট নকৰিব এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট জীৱন যিকোনো মুহূৰ্তত আৰম্ভ কৰিব পাৰি আত্মহত্যা নকৰিব এই জীৱনটো এই অমূল্য দুৰ্মূল্য জীৱনটো আপোনালোকে অবাবতে নষ্ট নকৰিব বারে বা